পাতখিনি আমি আসাম মেঘালয় বৰ্ডাৰ চিলু বাখৰাপাৰা অঞ্চলৰ পৰা তাৰমানে লুকাই থোৱা অৱস্থাত আমি উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ। কাঠখিনিৰ লগে লগে মই জব্দ কৰি দুনাইখণ্ড মন্ত্ৰালয়লৈ লৈ আহোঁ নিৰাপত্তাৰ কাৰণে, আৰু বিভাগীয়ভাৱে যি ব্যৱস্থা আছে এইখিনি কৰাৰ পিছত আমি অক্সৰত দি দিম কাঠখিনি। মূল্য মোটামুটি 1.5 লাখমান টকা হ'ব অনুমানিক। চিলুক বাখৰাপাৰা এনে কৈ আছিল মানে মেঘালয়ৰ পৰা অনা বুলি কৈ আছে, আমি তাৰে মানুহৰ লগত অনুসন্ধান কৰিলোঁ। কিছু মানুহ আছে মেঘালয় আৰু কিছুমান আসাম মেঘালয় বৰ্ডাৰৰ যিখিনি ঘৰৰ মানুহৰ গছ আছে তাৰে পৰা 2 একোচ কৰি অনা বুলি কৈ আছিলে, কিন্তু সঠিকটো এতিয়ালৈকে আমি জানিব পৰা নাই।